একাডেমিলৈ আৰু তাৰ নতুন ভিডিঅ'লৈকে স্বাগতম। আজি আমি এনালাইচিছ কৰিম অহাকালি মানে 20 মাৰ্চৰ কাৰণে। আজি ৰাতি ফেডৰ মিটিং আছে। চ' মাৰ্কেটত কি হ'ল, আজি ৰাতিপুৱা খুলিছে ফ্লেট খোলাৰ পিছত আমাৰ যিটো কল আছিল সেইটো আমি কষ্টতে এক্সিট মাৰি দিছোঁ, কাৰণ ৰাতিপুৱা যিটো খুলিছিল ন সেইটো প্ৰায় ফ্লেট খুলিছিল তাৰপিছত ওপৰলৈকে গৈছিল। মই যোৱাকালি কৈছিলোঁ যে 3টা বজাৰ পিছত যিটো মুভমেণ্ট দিছে, গতিকে নেক্সট ডেৰ কাৰণে অলপো স্ক'পে নাৰাখিলে। চ' সেইকাৰণে ৰাতিপুৱাই জাষ্ট 20 পইণ্টমান ওপৰত উঠিছিল। চ' আমি যি ৰেটত এইটো লৈছিলোঁ কল, সেইটোতে এক্সিট মাৰি দিছোঁ। তাৰপিছত তললৈকো আহিছিল, তাৰপিছত ভলিটিলিটি হৈ পেলাই লাষ্টলৈকে ওপৰতে ক্ল'জ দিছে প্ৰায়। কথাটো হৈছে এনেকুৱা, এবাৰ আপুনি এক্সিট মৰাৰ পিছত সেইটোত আৰু ৰি এণ্টাৰ কৰিব মন নাযায়। আৰু মাৰ্কেটখন আজি গোটেই দিনটো আপ ডাউন তেনেকৈ কৰি আছিল। যদিও 100 পইণ্টছ ওপৰত দেখাইছে, এইখিনি সেই লাষ্টত প্ৰায় 2টা বজাৰ পিছতহে ওপৰত উঠিছে। চ' মিড কেপত মোৰ এটা আছিলে যে মিড কেপত আপোনাৰ কি হ'ব, আৰু এডাল ডাঙৰ গ্ৰীণ কেণ্ডেল আহিব বুলি লাগি আছিল। চ' সেইটো হৈছে, কিন্তু মিড কেপতো ট্ৰেড কৰিব নোৱাৰিলোৱে। লাষ্টলৈকে তলত আহিছে অলপমান। চ' কালি মিড কেপৰ কাৰণে লৈ গৈছোঁ অলপ, আৰু মিড কেপ এতিয়াও ষ্ট্ৰং আছে। দুদিন 2%ৰ মুভমেণ্ট দিছে। চ' অহাকালি এটলিষ্ট 1%ৰ এটা যদি গ্ল'বেল মাৰ্কেট চব ঠিক থাকে, ফ্লেটো থাকে, তেনেহ'লে 1%ৰ এটা কেণ্ডেল আহে। এতিয়া 23,000 পাবনে নাই, মই আগতো এবাৰ জনাইছিলোঁ যে আপোনালোকক প্ৰায় যেতিয়া এইটো কেণ্ডেল বনাইছিল ন, তেতিয়া মই কৈছিলোঁ যে ইমানখিনি ডাঙৰ ষ্ট্ৰং মোমেণ্টাম যিহেতু দিছে, ইয়াৰ পৰা এটলিষ্ট 23,200লৈকে যোৱা এটা সম্ভাৱনা ৰাখে মাৰ্কেটে। চ' অহাকালি আমি তাতে এক্সপায়াৰিও আছে, গতিকে ডাঙৰ এটা মুভমেণ্ট দেখিব পাৰোঁ। ফেডৰ মিটিং আছে, ডাও যদি ওপৰত উঠাই দিয়ে তেনেহ'লে এই 23,000 গেপ আপতে খুলি পেলাই শ্বৰ্ট কাভাৰিং ট্ৰিগাৰ কৰিব পাৰে, সেইটো এটা প্ৰবেবিলিটি এটা আছে। মিড কেপ এতিয়াও ষ্ট্ৰং, মানে দুদিন গ্ৰীণ কেণ্ডেল দিছে। চ' এইটো এতিয়া ব্ৰেকআউট দিয়া নাই হয়, বাট যদি কালি গেপ আপো খুলি দিয়ে ন, অলপমান শ্লাইড গেপ আপো যদি খুলি দিয়ে, তেনেহ'লে কি হ'ব, ইয়াতো এটা ডাঙৰ এনেকুৱা এটা কেণ্ডেল বনাব পাৰে, এটলিষ্ট ডজিও বনাব পাৰে, বাট ওপৰলৈকে এবাৰ লৈ যাব মাৰ্কেট যদি চব মানে পজিটিভ থাকে। চ' সেইকাৰণে আমি প্লেন কৰিছোঁ যে অলপমান কলছ লৈ গৈছোঁ মিড কেপত, কাৰণ দুদিন কণ্টিনিউৱাছ আপোনাৰ যদি গ্ৰীণ কেণ্ডেল দিয়ে, চ' থাৰ্ড ডে ইজ এ হাই প্ৰবেবিলিটি যে ওপৰ এবাৰ উঠিব। বহুতে কি কৰে, প্ৰফিট বুক কৰি দিব আৰু কিমান উঠিব তেনেকুৱা বুলি ভাবে, বাট সেইটো জেনেৰেলি নহয়। আৰু IT ছেক্টৰ ডাউন আছিল। চ' মিড কেপত IT ছেক্টৰ ডাউন হোৱাৰ পিছতো মিড কেপ আজি 2% ওপৰত আছে। চ' যদি IT ছেক্টৰ খালি ৰিভাৰ্চেল আহে, তেনেহ'লে মিড কেপ আৰু এদিন ডাঙৰ কেণ্ডেলৰ কাৰণে ৰেডি হ'ব পাৰে। নিফটি এতিয়া কি কৰিব, কালি এক্সপায়াৰি আছে। চ' ফেডৰ মিটিঙো আছে মেইন কথা। বাই চান্স যদি গ্ল'বেল মাৰ্কেট বহুত ষ্ট্ৰং হৈ যায়, কমেণ্ট্ৰি বহুতে ভাল আহে, জেনেৰেলি ৰেট কাট এনেকুৱা হ'ব, ৰেট কাট নকৰিও এটলিষ্ট কি কৰিব পাৰে তেওঁলোকে, একমডেটিভ যদি ষ্টান্স ৰাখি দিয়ে, বা এনেকৈ যদি জনায় যে ইকনমি এতিয়া ইনফ্লেশ্যন এতিয়া কণ্ট্ৰলত আহি আছে বুলি যদি কৈ দিয়ে, আৰু ইকনমিও এতিয়া মানে ঠিকে আছে বুলি কৈ দিয়ে, তেনেহ'লে কি হ'ব, ডাও আকৌ শ্বুট আপ মাৰিব। চ' তেতিয়া কি হ'ব, গোটেই গ্ল'বেল মাৰ্কেট ওপৰত আকৌ উঠি যাব। চ' এইটো এটা পচিবিলিটি আছে। এতিয়া কি হ'ব পাৰে, বাই চান্স যদি 23,000ৰ ওপৰত খোলে, তেনেহ'লে আপোনালোকে পাহৰি যাওক যে কিবা এটা দিনটোত ট্ৰেড পাব বুলি। সেই 23,000ৰ ওপৰত যদি খুলি দিয়ে, তেনেহ'লে চান্সে নাথাকে। ফুলি পেলাই লগে লগে শ্বৰ্ট কাভাৰিং আহিব, সেইখিনিত মানে অপশ্যন প্ৰাইজ আপোনালোকে কেটচে কৰিব নোৱাৰিব, কিমান মানে ফাষ্ট মুভমেণ্ট আহি যায়, সেইটো কেটচ কৰাটো মানে বহুত দিগদাৰ। তাতে আৰু এক্সপায়াৰি। চ' চব গোটেইখিনি মানে ইণ্ট্ৰিনচিক ভেলু গোটেইখিনি লৈ আহিব লাগিব। চ' ইটছ এ ভেৰি ট্ৰিকি চিটুৱেশ্যন। যদি ষ্ট্ৰং গেপ আপ মাৰি পেলাই ছেকেণ্ড হাফত যদি আমি অলপমান পুল বেক পাওঁ, তেনেহ'লে এণ্ট্ৰি কৰিব পাৰোঁ। বাট এগেইন সেইটো অহাকালি যি হ'ব গেপ ডাউনতে হৈ যাব।
তাৰ পিছত অপশ্যন ৰাইটিঙৰ খেল আহি যাব নো চান্স একচুৱেলি মিড কেপত কি আছে মিড কেপত যোনে লৈ গৈছে আজি ত' তাৰ কাৰণে অলপমান প্ৰফিট হোৱাৰ চান্স এটা থাকে সেইটো কাৰণে মই মিড কেপ লৈ গৈছোঁ একেবাৰে লাষ্ট মোমেণ্টত যদি মোমেণ্টাম আহি যায় তেনেহ'লে সেই কলছ প্ৰিমিয়ামবোৰ ডাবল হোৱাও চান্স থাকে চ' সেইকাৰণে বাকী বেংক নিফটি চিৰিয়াছলি ছাৰপ্ৰাইজিং কৰি আছে বেংক নিফটিয়ে ইমানখিনি কালি মুভমেণ্ট দিয়াৰ পিছত আজি আকৌ ইমান ডাঙৰ এটা কেণ্ডেল ইমানখিনি আছিল অৱশ্যে 49,800 900লৈকে আহিব বুলি লাগি আছিল চ' আহি পেলাই চাব গ'লে ক্লজিঙো ওপৰতে দিছে চাওক ক্লজিঙো ওপৰত দিছে মোৰ এনেকুৱা লাগি আছিল এইটো থাকি পেলাই লাষ্টলৈকে বোধহয় প্ৰফিট বুকিং আহিব এটলিষ্ট 500 মানত আহিব কিন্তু তথাপি 500 নহয় সিহঁতে 700ৰ ওপৰতে দি থৈ দিছে চ' হাই চান্স যে কালি বেংক নিফটিত প্ৰফিট বুকিং এটা আহিব পাৰে বাট প্ৰফিট বুকিং এতিয়া কেতিয়া আহিব মস্ত ডাঙৰ গ্ৰীণ কেণ্ডেল বনাই পেলাই প্ৰফিট বুকিং আহে নে একেবাৰে লাষ্টত আহে এইটো কনফিউজন হ'বই মানুহ চ' ট্ৰিকি চিটুৱেশ্যন কালি হিৰ' হ'ব কালি হিৰ' মানে 3টা বজাৰ পিছত কোনোবা পিনেতো ডাঙৰ এটা মুভমেণ্ট আহিব সেইটো জানো সেই যে 10 টকা গৈ পেলাই 40-50 টকা যে হৈ যায় কলৰ প্ৰাইচ বা পুটৰ প্ৰাইচ তেনেকুৱা এটা মুভমেণ্ট আছে কালি নিফটিত বাট কোনফালে আছে সেইটো ক'ব নোৱাৰি চ' সেইকাৰণে ট্ৰেডিঙৰ এইটো প্ৰব্লেম এতিয়া মই কিছুমান ট্ৰেড লৈ গৈছোঁ এটা শ্বেয়াৰ আপোনালোকে চাব পাৰে ট্ৰেণ্ড এইটোত আপোনালোকে এই শ্বেয়াৰটোত অলপমান চাব ইমানখিনি তলত পৰাৰ পিছত এটা ষ্ট্ৰং গ্ৰীণ কেণ্ডেল দেন দুদিন কনচলিডেশ্যন দুটা গ্ৰীণ কেণ্ডেল আজি অলপমান তাৰপিছত ইণ্ট্ৰাডে যদি পচিবিলিটি হয় তেনেহ'লে এইটোত মই অলপমান ট্ৰেড কৰিব পাৰোঁ এইটোৱে বাকী পজিশ্যন ঠিকেই আছে এইটোৱে আজি ৰাতিপুৱা মাত্ৰ 5,000 পালোঁ একোৱে লাভ নহ'ল এইটোত নিফটি এইবোৰতো এনেই দুটা লট লোৱা গৈছিল জাষ্ট চিম্পলি মিড কেপ লৈ গোৱা গৈছে ট্ৰেণ্ড অলৰেডি লোৱা গৈছে বাকী আছে এনেকুৱা এতিয়া নেক্সট কি হয় মই এটা এক্সপেক্টেশ্যন এটা ৰাখি থৈছোঁ ট্ৰেণ্ডত যে এক্সপায়াৰী আগে ইয়াতে এটা ডাঙৰ এটা মুভমেণ্ট আহিব পাৰে কাৰণ দুটা বস্তু হৈ আছে এইটো লেভেলত অহাৰ লগে লগে বাইং আহি পেলাই শ্বৰ্ট কাভাৰিং এটা হয় ঠিক আছে এইটো তলত গৈছিল ফ'ল' আপ ডাঙৰ গ্ৰীণ কেণ্ডেল তাৰপিছত কনচলিডেট কৰি পেলাই এই দুদিনত 4% মুভমেণ্ট দিছে আজি অলপমান ৰিট্ৰেচমেণ্ট দিছে যদি অহাকালি যদি এই হাইটো যদি ক্ৰছ কৰি দিয়ে 5,300 দেন কি হ'ব যিমান শ্বৰ্ট আছিল যিবোৰত শ্বৰ্ট আছিল ন সেই শ্বৰ্ট কাভাৰিং আহিব চ' এটা পচিবিলিটি এটা আছে এইটোত চ' সেইকাৰণে এইটো ট্ৰেড বনোৱা গৈছে লেটছ চি কি হয় থেংক ইউ আৰু ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব